নমস্কাৰ বন্ধু বান্ধৱী সকল আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ কেইবাদিনো ধৰি মই আপোনালোকৰ ওচৰলৈ ভিডিঅ' আগবঢ়াব পৰা নাছিলোঁ কাৰণ মোৰ অকণমান গাটো বেয়া আছিল বা অকণমান প্ৰব্লেম কিছুমান হৈ আছিল সেয়েহে ভিডিঅ' আগবঢ়াব পৰা নাই তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী কিন্তু এতিয়াৰ পৰা ৰেগুলাৰলি ভিডিঅ' দিবলৈ মই ষ্টাৰ্ট কৰিম বাৰু তো এইকেইদিন যে মই ভিডিঅ' দিয়া নাই এইকেইদিন ইমান বেছি কমেণ্ট কৰিছে আপোনালোকে কেৱল চুলিৰ ওপৰত চুলি সৰিছে চুলি দীঘলহে হোৱা নাই এই চুলি সৰা সমস্যা একদম সহজভাৱে বা ঘৰুৱাভাৱে কেনেদৰে দূৰ কৰিব পাৰিম ইয়াৰ ওপৰত এটা ভিডিঅ' বনাবচোন মই অলৰেডি এনেকুৱা টপিকৰ ওপৰত ভিডিঅ' বনাইছোঁৱেই তথাপিতো আজি আপোনালোকৰ ওচৰলৈ এটা খুব সহজ উপায় লৈ আহিছোঁ যিটো উপায় আপোনালোকৰ চুলিৰ লগত জড়িত বহুখিনি সমস্যাই দূৰ কৰাত সহায় কৰিব ঠিক আছে তো এইকেইদিন যে কমেণ্টখিনি মই পাইছোঁ চুলিৰ লগত জড়িত এই চুলিৰ লগত জড়িত কমেণ্টখিনি মানে পঢ়ি পেলাই মোৰ এনেকুৱা অনুভৱ হৈছে ঠাণ্ডা দিনতো চুলিৰ লগত জড়িত সমস্যা হয় গৰম দিনতো ইমান চুলিৰ লগত জড়িত সমস্যা হয়নে বিশেষকৈ এটা কথা মন কৰিবলগীয়া গৰম দিনত যিহেতুকে আমাৰ চুলিখিনি খুব বেছিকৈ ঘামি থাকে চুলিখিনি ঘামি থকাৰ ফলত কেতিয়াবা চুলিৰ গুৰিখিনি খজুৱাই ইটচিং হয় যাৰ ফলত উফি সমস্যাও হয় আৰু চুলিখিনি ঘামি থাকিলে চুলিখিনিৰ গুৰিখিনি মানে পচি যায় যাৰ ফলত আমাৰ চুলি সৰা সমস্যাও হয় তো বিভিন্ন মানে বাৰে কুৰি সমস্যা তো বন্ধু বান্ধৱীসকল আপোনালোক নিৰাশ নহ'ব আজি মই আপোনালোকৰ লগত এনেকুৱা এটা ঘৰুৱা ডি আই ৱাই তেল বনাই দেখাম যিটো তেল আপোনালোকে সপ্তাহত দুদিনকৈ যদি ব্যৱহাৰ কৰি থাকে চুলিৰ লগত জড়িত এই সমস্যাখিনিৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব পাৰিব তেনেহ'লে বলকচোন পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু এই তেলটো বনাবলৈ আমাক কি কি উপকৰণ লাগিব কেনেদৰে বনাব লাগিব চাই লওঁ এতিয়া আগবাঢ়োঁ এই ঘৰুৱা তেলটো বনাবলৈ চ' ঘৰুৱা তেলটো বনাবৰ কাৰণে প্ৰথমেই আমাক লাগিব তিল তেল এতিয়াই মই কৈ দিছোঁ দেই কিন্তু বজাৰত 20-30 টকাতো তিল তেল পোৱা যায় সেইটো কিন্তু পিয়ৰ নহয় আপোনালোকে অকণমান দাম ভৰি পেলাই এটা তিল তেলৰ বটল আনি ল'ব আৰু বহুতে মোক সুধিব আমাৰ ওচৰত তিলৰ তেলটো নাই তেতিয়া কি ব্যৱহাৰ কৰিম তাৰ পৰিৱৰ্তে আপোনালোকে নাৰিকল তেলটো ব্যৱহাৰ কৰিব পাৰে কিন্তু মই আপোনালোকক ক'ম আপোনালোকে নাৰিকল তেলটো ব্যৱহাৰ কৰিছে সেয়েহে আপোনালোকে দুটকামান খৰচ কৰি তিল তেলটো আনি ব্যৱহাৰ কৰি চাওকচোন কিজানি সেইটোৱে আপোনালোকক বেছি ফাইদা দিব পাৰে নহয় জানো তিল তেলৰ পিছতে আমাক লাগিব 2 চামুচ মেথি গুটি তাৰপিছতে ইয়াতে মই লৈছোঁ প্ৰায় 10-12টা শুকান নৰসিংহৰ পাত আপোনালোকে কেঁচা নৰসিংহৰ পাতো ব্যৱহাৰ কৰিব পাৰে আৰু একেবাৰে শেষত লাগিব আমাক এটা বা দুটা এল'ভেৰাৰ পাত ইয়াত আপোনালোকে এল'ভেৰাৰ যিখিনি জেল আছে সেইখিনি ভালদৰে এটা পাত্ৰত উলিয়াই ল'ব আৰু বহুতে ক'ব বজাৰত পোৱা এল'ভেৰা জেলটো ব্যৱহাৰ কৰিব পাৰিনে পাৰিব কিন্তু সেইটোতকৈ আপোনালোকে কিন্তু ঘৰতে পোৱা যিটো ফ্ৰেছ এল'ভেৰা জেল সেইটোৰ যিটো বেনিফিটটো বেছি হয় সেয়েহে আপোনালোকে ফ্ৰেছ এল'ভেৰা জেলটো লৈ ল'ব এতিয়া চাই লওঁ আহক তেলটো কেনেদৰে বনাব লাগে কেৰাহীৰ ওপৰত মই 1 কাপ তিল তেল দিছোঁ আপোনালোকে কিমান দিনৰ কাৰণে তেলটো বনাবলৈ বিচাৰিছে সেই অনুপাতে 1 কাপ নাইবা 1 বাতিত জোখ কৰি পেলাই আপোনালোকে তিল তেলখিনি লৈ ল'ব তেলখিনি অকণমান কুহুমীয়া গৰম হৈ যোৱাত তাতে মই যি 2 চামুচ মিঠিগুটি লৈছিলোঁ সেইখিনি অকণমান খুন্দি লৈ পেলাই তেলতে মই মিঠিগুটিখিনি দি দিলোঁ আৰু লগে লগে মই যিখিনি শুকান নৰসিংহৰ পাত লৈছিলোঁ সেইখিনিও দি দিছোঁ এতিয়া মই এইখিনি 2 মিনিটমান সময়ৰ কাৰণে ভাজি থাকিম আচলতে মই আপোনালোকৰ লগত বিভিন্ন উপকৰণেৰে চুলিৰ কাৰণে তেল বনাই মই দেখাইছোঁৱেই সেয়েহে মই আপোনালোকক এই তেল বনোৱা প্ৰচেছটো অকণমান চুটিকৈ দেখাইছোঁ সকলোৱে তেল বনাব জানেই হয়তো মোৰ ভিডিঅ' যিসকলে আগতে চাইছে নহয় জানো চ' এতিয়া দেখিছেনে 2 মিনিটমান সময় এই মিঠিগুটি আৰু নৰসিংহৰ পাতখিনি ভাজি থকাৰ পিছত মই যিখিনি এল'ভেৰা জেল উলিয়াই লৈছিলোঁ এল'ভেৰা জেলখিনিও এই তেলখিনিতে দি দিছোঁ এতিয়া প্ৰায় 3 মিনিটমান সময় ভাজি থাকিব লাগিব আচলতে এই তেলটো বনাবলৈ বহুত বেছি সময়ৰ প্ৰয়োজন নহয় খুব বেছি 6-7 মিনিট বা বেছিকৈ বেছি 10 মিনিট সময় লাগিব এতিয়া গোটেইখিনি ভালদৰে দেখিছে নহয় ব্ৰাউন কালাৰ হৈ গৈছে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰিছোঁ আৰু এটা পাত্ৰত এখন চেকনিৰ সহায়ত এই তেলখিনি চেকি পেলাই তেলখিনি এক্সট্ৰা কৰি লৈছোঁ এয়া আমাৰ একদম পাৱাৰফুল ঘৰতে বনোৱা এটা ডি আই ৱাই তেল ৰেডি হৈ গ'ল মই আপোনালোকক এই তেলটো চুলিত লগায়ো দেখাম আৰু কি কি উপকাৰিতা আছে সেইটো মই এতিয়া আপোনালোকক কৈ দিছোঁ এইখিনিতে মই আপোনালোকক এটা কথা কৈ দিছোঁ আপোনালোকে তেলটো অলৰেডি বনালেই আৰু এই তেলটোৰ গুণাগুণটো দুগুণে যদি বৃদ্ধি কৰিবলৈ বিচাৰে বা আপোনালোকে চুলি নতুনকৈ গজাবলৈ বিচাৰিছে বা চুলিখিনি খুব বেছিকৈ দীঘল কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে ইয়াতে আপোনালোকে 1 চামুচ কেষ্টৰ অইল মিহলি কৰি কিন্তু ব্যৱহাৰ কৰিব পাৰে চুলিত চাওক আমাৰ চুলিৰ কাৰণে নাৰিকল তেলটো যেনেদৰে ভাল তিল তেলটো তাতকৈও দুগুণ ভাল হয় তিল তেলটো আমাৰ স্কিনৰ কাৰণে আমাৰ চুলিৰ কাৰণে আমাৰ অভাৰঅল হেল্থটোৰ কাৰণে খুবেই ভাল হয় চ' প্ৰথম উপকাৰিতাটো হ'ল যদিহে আপোনালোকৰ চুলি সৰিছে আপোনালোকৰ চুলি সৰা সমস্যাটো 1 সপ্তাহ বা 2 সপ্তাহৰ ভিতৰতে এই তেলটোৱে দূৰ কৰাত সহায় কৰিব
আজি আসলে মই তিল তেল নরসিংহৰ পাত এলোভেরা জেল আৰু মিঠি গুটি এই গুটেই গিতা মিক্স কৰি পলাই যেটো মই কম্বিনেশন বনাইছো এই কম্বিনেশনটো এনেকুৱা এটা পাওয়ারফুল কম্বিনেশন হয় আপোনালোকে বিশ্বাস নকৰিব যেতিয়া আপোনালোকে লগাই ৰিজাল্টটো পাব তেতিয়া আপোনালোকে আসলে বিলিভ কৰিব যে ইমান ভাল হয় এই তেলটো আমাৰ চুলি কাৰণে সো মই আপোনালোকে কি কৈছিলো প্ৰথম বেনিফিটটো কলো যদি আপোনালোকৰ চুলি খৰা সমস্যা হৈছে চুলি খৰা সমস্যা দূৰ কৰি চুলিখিনি ৰিগ্ৰোথ কৰিবৰ কাৰণে এই তেলটো খুবেই ভাল হয় ইয়াৰ উপকাৰিতাটো হ'ল যদি আপোনালোকে চুলিখিনি দীঘল কৰিবলৈ বিচাৰিছে তেতিয়াহলে আপোনালোকে এই তেলটো ব্যৱহাৰ কৰি চাব পাৰে মোক ইউটিউবৰ কমেন্টতে হওক নাইবা ইনষ্টাগ্ৰামত বহুতেই ডিএম কৰে বা চুলিখিনি মোৰ দীঘলেই নোহোৱা হৈ থাকিলে কি কৰিম আপুনি এটা ৰেমেডি শ্বেয়াৰ কৰিবচোন তো আপোনালোকে এই তেলটো লগাই চাব পাৰে তিল তেলে আমাৰ চুলিখিনি দীঘল কৰাটো সহায় কৰে ইয়াৰ উপৰিও আপোনালোকৰ যদিহে চুলি গুৰিখিনিত ইটছিঙৰ সমস্যা আছে বা আপোনালোকৰ চুলি গুৰিখিনি খুব বেছি খজুৱাই থাকে এইটো বেক্টেৰিয়েল ইনফেকশ্যন বা উফি কাৰণে হ'ব পাৰে আসলতে এই তেলটোৱে আপোনালোকৰ চুলি গুৰি থোৱা বেক্টেৰিয়েল ইনফেকশ্যনখিনি বা আপোনালোকৰ চুলিৰ গুৰি থোৱা অফি সমস্যাখিনি দূৰ কৰিব পাৰে ইমান বেছি পাৱাৰফুল হয় এই তেলটো চ' আপোনালোকেও ৰাতি শোৱাৰ আগত নাইবা আপোনালোকে চুলি ধোৱাৰ 2-3 ঘণ্টাৰ আগত এই তেলটো চুলিৰ গুৰিত ভালদৰে লগাই মাছাজ কৰিব যেতিয়া আমাৰ চুলি গুৰিত মাছাজ কৰা হয় চুলিৰ গুৰিত তেজৰ চলাচলটো বৃদ্ধি পায় যাৰ ফলত আমাৰ চুলিৰ গ্ৰ'থটো ভাল হয় বা চুলিৰ যিটো গ্ৰ'থ সেইটো প্ৰম'ট কৰাত আমাৰ মাছাজে সহায় কৰে সেয়েহে চুলিখিনি ভালদৰে মাছাজ কৰিব তাৰপিছত 2-3 ঘণ্টাৰ পাছত আপোনালোকে শ্বেম্পু কৰি চুলিখিনি ধুই দিব আপোনালোকে সপ্তাহত দুদিনকৈ 1 মাহ বা 2 মাহ এই ঘৰুৱা তেলটো ৰেগুলাৰলি ব্যৱহাৰ কৰি চাওক আচলতে ঘৰুৱা যিবিলাক উপায় বা নেচাৰ ৰেমেডিবিলাকে কাম কৰোঁতে অকণমান সময় লয় সেয়েহে আপোনালোকে ৰেগুলাৰলি ব্যৱহাৰ কৰিবই লাগিব আৰু মই যিহেতুকে ডক্টৰ নহয় সেয়েহে মই আপোনালোকক ঘৰুৱা উপায়টোৰ কথাহে ক'ব পাৰিম যিখিনি মেডিচিনৰ কথাটো ক'ব নোৱাৰোঁ সেয়েহে মই আপোনালোকৰ লগত এই ঘৰুৱা উপায়টো শ্বেয়াৰ কৰিছোঁ আপোনালোকেও এই তেলটো ঘৰতে বনাই এবাৰ নিশ্চয়কৈ ব্যৱহাৰ কৰি চাওক ব্যৱহাৰ কৰি কেনে ফল পায় মোক কমেণ্ট এটা কৰি জনাব তেনেহ'লে বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে বাৰু মই আপোনালোকৰ লগত এনেকুৱা ঘৰুৱা উপায় আৰু শ্বেয়াৰ কৰি থৈছোঁ যদি সেই ভিডিঅ'খিনিও আপোনালোকে চোৱা নাই আপোনালোকে মোৰ চেনেলটোত গৈ চাব পাৰিব আৰু এই চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি থ'ব